ব্ৰইলাৰ ফাৰ্ম কৰিব কিহত লাভ বেছি লেয়াৰ ফাৰ্ম মানে লেয়াৰ ফাৰ্মত আপোনালোকৰ প্ৰফিট বেছি নে আপোনালোকৰ মাঘৰ কাৰণে প্ৰফিট বেছি মানে সোণালী ফাৰ্ম কৰিব লোকেল মুৰ্গী ফাৰ্ম কৰিব বা হাঁহৰ ফাৰ্ম কৰিব ব্ৰইলাৰ ফাৰ্ম কৰিব কোনটো ফাৰ্ম কৰিব আপোনালোকে কনফিউজন আহি আছে সো আজি ভিডিঅ'ত এক্সপ্লেইন কৰিব আপোনালোকে যদি কোনটো ফাৰ্ম কৰিব আপোনালোকৰ জাগা বেলে মই ঠাই উল্লেখ কৰি কৈ দিম যে কোনটো জাগাত কি ফাৰ্ম কৰিলে প্ৰফিটেবল বেছি হ'ব সো আপোনালোকে ভিডিঅ' স্কিপ নকৰিব সম্পূৰ্ণ চাব আপোনালোকৰ সকলোকে স্বাগতম জনাইছোঁ আছাম এগ্ৰ ফাৰ্ম এণ্ড হেচাৰীৰ পৰা বন্ধুসকল মই কিন্তু যোৱা 7-8 বছৰৰ পৰা ফাৰ্মিং কৰি আছোঁ মই নিজে এজন ফাৰ্মাৰ মই হেচিং কৰোঁ অল আছাম পোৱালি ডেলিভাৰী কৰোঁ প্লাছ ইনকিউবেটৰ লাগিলেও ডেলিভাৰী কৰা যায় সো আপোনালোকে যদি ফাৰ্মিং ষ্টাৰ্ট কৰিব বিচাৰে কেনেকুৱা ষ্টাৰ্ট কৰিব অসমৰ কোন জাগাৰ পৰা মোৰ ভিডিঅ' চাইছে বা ভিডিঅ' চাই আছে আৰু কোন জাগাত আপোনালোকে আছে অসমত কোনটো জাগাৰ পৰা কেনেকুৱাকৈ ফাৰ্ম কৰিব লাগে কি ফাৰ্ম কৰিলে বেছি প্ৰফিট হয় সেইটো টপিকৰ ওপৰত ভিডিঅ' সো বন্ধুসকল আপোনালোকে জানে যে আমাৰ অসমত যিখিনি মাংস বা যিখিনি কণী আমাৰ অসমত পাৰ ডে মানে আমাৰ দৰকাৰ হয় তাৰে ভিতৰত কিন্তু 70% কণী বা মাংসৰ কাৰণে ব্ৰইলাৰ যে এই বাহিৰত যি চাইছে ডাঙৰ ডাঙৰ গাড়ী আহি আছে ব্ৰইলাৰৰ মানে বহুত ডাঙৰ ডাঙৰ ট্ৰাক আহি আছে আপোনাৰ হেৰিৰ কাৰণে মানে কণী লৈ সেইবিলাক বাহিৰৰ ষ্টেটৰ পৰা আমি ইম্পৰ্ট কৰিবলগীয়া হয় বাহিৰৰ পৰা আমদানি কৰিবলগীয়া হয় সো ইয়াৰ কাৰণে আমি বা আপুনি যদি পোল্ট্ৰি মাৰ্কেটখনত অলপ 2% যদি 70%ৰ ভিতৰত 1-2% যদি আমি আপুনি পুৰাব পাৰোঁ ফাৰ্মিং ষ্টাৰ্ট কৰি পেলাই তেতিয়া কিন্তু বহুতখিনি প্ৰফিটেবল হ'ব সো আপোনালোকে যদি অসমৰ পৰা মই কৈছোঁ আপাৰ আছাম মানে আপাৰ আছাম বুলি আমি নগাঁৱৰ সেইফালে যিখিনি দিওঁ সেইখিনি আপাৰ আছাম বুলি দিয়া যায় আপাৰ আছামৰ মানুহখিনি যদি আপোনালোকে ফাৰ্মিং কৰে পিয়'ৰ মাংসৰ কাৰণে যদি কৰে মাংসৰ কাৰণে মই কৈছোঁ কিন্তু মাংসৰ কাৰণে যদি কৰে আপোনালোকে প্ৰথম কথা হৈছে আপোনালোকে ব্ৰইলাৰৰ পৰা আৰম্ভ কৰি আপোনালোকে পিয়'ৰ লোকেল ব্ৰইলাৰ কৰক আৰু পিয়'ৰ লোকেল কৰক আপোনালোকে সোণালীটো নকৰিব মানে বহুত কম কৰিব কৰিলেও মাৰ্কেট এনালাইচিছ কৰি লওক আপোনাৰ ওচৰৰ মাৰ্কেট যদি সোণালী ভাল চলে আপোনাৰ ওচৰৰ মাৰ্কেট যদি সোণালী চলে তেতিয়াহ'লে আপোনালোকে সোণালীটো কৰক কিন্তু মই যিখিনি জানো যে নগাঁৱৰ সেইফালে যিখিনি আপাৰ আছাম বুলি ধৰোঁ আমি তাতে কিন্তু লোকেল মুৰ্গী আপোনালোকে কৰিব আৰু ব্ৰইলাৰটো কৰিব লোকেল পাতি হাঁহ কৰক হাঁহৰ মাৰ্কেট বহুত ভাল হাঁহৰ মাৰ্কেটটো কৰিব পাৰে আৰু যদি লেইং পাৰপাছ কৰিব বিচাৰে তেতিয়াহ'লে খাকী কেম্বেল হাঁহ হওক আৰু আপোনালোকে BB 380 বা BB 300 মুৰ্গী পোহক আৰু মধ্য অসম যিটো আমাৰ মধ্য অসম বুলি কোনটো কোৱা যায় যিটো নগাঁৱৰ পৰা আৰম্ভ কৰি আপটো এইফালে আমাৰ নলবাৰীলৈকে আমাৰ ওচৰে বা যিটো নলবাৰী আছে নলবাৰীলৈকে আৰু আপটো এইফালে আমাৰ মানে ধৰক এইফালে বকচকলৈকে এইখিনি হৈছে মধ্য অসম মানে খাৰুপেটা দৰং এইফালে হৈছে মধ্য অসম ইয়াৰ মানুহখিনি আপোনালোকে সোণালী কৰিব পাৰে আপোনালোকে লোকেলে কৰিব পাৰে আপোনালোকে হাঁহৰ ফাৰ্ম কৰিব পাৰে ব্ৰইলাৰো কৰিব পাৰে সব ব্ৰইলাৰ মাৰ্কেট মই এনালাইচিছ কৰি দিছোঁ সবখিনি মাৰ্কেট ভাল সবখিনি সব জাগাতে চলে মোটামুটি মানে মই মধ্য অসমৰ কথা কৈছোঁ দিয়ক মধ্য অসমত সবখিনি মাৰ্কেট ভাল আছে হাঁহে কৰক আপোনালোকে ব্ৰইলাৰ কৰক আপোনালোকে সোণালী কৰক বা লোকেলে কৰক আপোনালোকে কণীৰ কাৰণে কৰক আপোনালোকে মাংসৰ কাৰণে কৰক সবখিনি মই এনালাইচিছ কৰি চাইছোঁ সবখিনিতে কিন্তু ভাল এটা মাৰ্কেট বা বজাৰ আছে সো আপোনালোকে মাৰ্কেটৰ মাংসৰ কাৰণেও কৰিব পাৰে আপোনালোকে কণীৰ কাৰণেও কৰিব পাৰে মধ্য অসমৰ মানুহখিনি কৈছোঁ আৰু এতিয়া মই লাষ্ট ক'বলৈ বিচাৰিছোঁ যে নামনি অসম বৰপেটাৰ এইফালৰ পৰা গোৱালপাৰা বা মাহাত চিঙৰি মেনকেশ্বৰ সেইফালৰ মানুহে আপোনালোকে মানে সিহঁতেও মানে চব কৰিব পাৰে সিহঁতে লোকেল মুৰ্গীটো কম চলিব তাতে কাৰণ কষ্টলি ব্ৰিড হয় এইটো কষ্টলি মাংসটো যিটো 500 টকা কেজি 400 টকা কেজি তাতে কম চলে মই জানো মানে মই যিখিনি এনালাইচিছ কৰিছোঁ তাতে ব্ৰইলাৰ ফাৰ্মিংটো বেছিকৈ চলে লেয়াৰ ফাৰ্মিং আপোনালোকে কৰিব পাৰে মানে সোণালী বা কয়লাৰ এইবিলাক কৰক লোকেলটো কমকৈ কৰক তাৰে মানুহখিনিক মই কৈছোঁ লোৱাৰ আছামত আপোনালোকে সোণালীটো কৰক বা আপোনালোকে লেইং পাৰ্পত যদি কৰে খাকী কেম্বেল কৰক আৰু BB 380 কৰক আপোনালোকে লোকেল মুৰ্গীটো লোৱাৰ আছামৰ মানুহ নকৰিব এইখিনি হৈছে টিপছ আপোনালোকে কেনেকৈ ষ্টাৰ্ট কৰিব এতিয়া ষ্টাৰ্ট কৰোঁতে আপোনালোকৰ কিমান টকা বাজেট লাগিব বাজেট কিমান টকা লাগিব বাজেট বন্ধুসকলে মই কৈছোঁ আপোনালোকৰ 20,000 টকা যদি আছে না 20,000 টকা দি আপোনালোকে ফাৰ্মিং ষ্টাৰ্ট কৰিব মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ না এতিয়া ক'বলৈ গ'লে বহুত কথা মানে মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ বহুত কম টকা দি ষ্টাৰ্ট কৰিছিলোঁ আপোনালোকে পাৰ্ট টাইম হিচাপত প্ৰথমত আৰম্ভ কৰক গাইডেন্স লাগিলে গাইডেন্স আমাৰ পৰা লওক আমি গাইড কৰিম অসমৰ যিমান আমাৰ ফাৰ্মাৰ আছে আমাৰ লগত জড়িত যিমান ফাৰ্মাৰ আছে আমাৰ পৰা সব যিখিনি পোৱালি লোৱা আছে সব যিখিনি ইনকিউবেটৰ লোৱা আছে সবকে আমি যিমান পাৰোঁ গাইড কৰোঁ গাইড লাগে আমাৰ লগত যোগাযোগ কৰিব গাইড যিমান লাগে দিম মেডিচিন ভেকচিনৰ বিষয়ে সম্পূৰ্ণ বুজাই দিওঁ সব আপোনালোকে আমাৰ লগত জড়িত হওক
আৰু 20,000 টকা হ'লে কিন্তু আপোনালোকে ফাৰ্মিং ষ্টাৰ্ট কৰিব পাৰিব বেকাৰ অনাই বনাই ঘূৰি থাকি লাভ নাই কিন্তু আৰু ইনকিউবেটাৰ মেচিনো যদি লৈ পেলাই আপোনালোকে মানে কৰিব পাৰে ষ্টাৰ্ট ফাৰ্ম জাষ্ট 5,000 10,000 টকাৰ পৰা 10,000 টকাৰ পৰাও কিন্তু ফাৰ্মিং ষ্টাৰ্ট কৰিব পাৰে বা বহুতে কৰিও আছে চ' কেনেকুৱা ষ্টাৰ্ট কৰে কেনেকুৱা কি কৰিব লাগে বাধাৰ সন্মুখীন আহিব বাধা আহিবই প্ৰব্লেম আহিবই চ' এইবিলাক যদি আহে আপোনালোকে সেইখিনি প্ৰব্লেম চল্ভ কৰিব লাগিব আগবাঢ়ি যাব লাগিব তেতিয়া ছাকচেছ হ'ব যিটো 70% আমাৰ ইম্পৰ্ট কৰোঁ না আমি বাহিৰৰ ষ্টেটৰ পৰা 70% মাংস বা কণীৰ কাৰণে যিখিনি আমি ইম্পৰ্ট কৰোঁ আমাৰ অসমৰ কাৰণে পাৰ ডে সেইটো কিন্তু আমি যদি 2% আমি যদি পূৰাব পাৰোঁ বহুত হেল্পফুল হ'ব অসমৰ কাৰণে চ' ইয়াৰ কাৰণে গভমেণ্টে কিন্তু ছাবচিডি দি ৰাখিছে গভমেণ্টে কিন্তু নাবাৰ্ডৰ পৰা বহুত কৃষি লোন চোন কিবাকিবি বহুত দিও ৰাখিছে আপোনালোকে কিন্তু এইবিলাক কৰি পেলাই ফাৰ্মিংটো ষ্টাৰ্ট কৰিব পাৰিব চ' আপোনালোকে যদি এনেকুৱা ধৰণৰ হেল্পফুল টপিক লাগে হেল্পফুল আপোনালোকৰ ভিডিঅ' টপিক লাগে আপোনালোকে নিশ্চয় কমেণ্টছ কৰিব বন্ধুসকল কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে আৰু আপোনালোকে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰি দিব শ্বেয়াৰ অনলি শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ' ভাল পালে লাইক কৰিব ফেচবুক পেজত যদি চাই আছে পেজখন ফ'ল' কৰিবলৈ নাপাহৰিব ইউটিউব চেনেলত যদি চাই আছে নিশ্চয় ইউটিউব চেনেলখন ছাবস্ক্ৰাইব কৰিব বেল আইকন ক্লিক কৰিব বন্ধুসকল ইয়াৰ পিছত মই ক'ম যে আপোনালোকে কেনেকুৱাকৈ এটা ব্ৰিডৰ ওপৰত আলোচনা কৰিম এটা ব্ৰিড জাগা বেদে মই আলোচনা কৰিম এটা ব্ৰিডৰ ওপৰত যে কোন জেগাত কোনটো ব্ৰিড চলিব আপোনালোকে এইটো ব্ৰিড কৰক আৰু এটা ব্ৰিড মই আলোচনা কৰিম কোন জেগাত কোনটো ব্ৰিড চলিব চ' অল অসম পাৰপছ মই কথা পাতিম চ' আপোনালোকে নটিফিকেশ্যন পাবৰ কাৰণে ছাবস্ক্ৰাইব কৰি দিব বেল আইকন ক্লিক কৰিব ফেচবুক পেজত চাই আছে যদি ফ'ল' কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব বন্ধুসকল শ্বেয়াৰ নিশ্চয় কৰিব